নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিজৰ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজস্থানৰ উদয়পুৰত কান্দহায়ালাল নামৰ এজন দৰজিক হত্যা কৰাৰ 6 ঘণ্টাৰ ভিতৰত দুজন অভিযুক্তক রিয়াস আৰু গৌসক গ্রেপ্তার করার বাবে আমি রাজস্থান আরক্ষীক ধন্যবাদ জ্ঞাপন করেছো বলে এক ডাঙর মন্তব্য করেছে আমিনুল ইসলামে ডিঙর বিধায়ক আমিনুল ইসলামে লগতে কৈছে যে উত্তর পূর্বে ঝাড়খণ্ডর আরক্ষী যদি এনে তৎপর হলে হেতেন তেনেহলে 8 লাখ হত্যাকাণ্ডর পিছত আকবর খান পেহেলু খান তপরেশ আনসারী রকবর খান আদি ধারাবাহিক হত্যাকাণ্ডবিলাক সংগঠিত হব নোৱাৰিলেহেঁতেন কানহায়ালালৰ হত্যাকারী দুজনক মৃত্যুদণ্ড দিবলৈ আজি দেশৰ সকলো মুছলমানে একমুখে দাবি উত্থাপন কৰাটো এটা ভাল খবৰ কিন্তু সংঘ পৰিয়ালৰ যিসকল উগ্র সাম্প্রদায়িক লোকে উদয়পুৰৰ ঘটনাৰ প্ৰতিবাদৰ নামত সমগ্র দেশত সাম্প্রদায়িক সংঘৰ্ষ সৃষ্টি কৰিব বিচাৰিছে তেওঁলোকে কিন্তু উত্তৰ প্ৰদেশ ঝাৰখণ্ড মধ্যপ্ৰদেশ বিহাৰত হিন্দু উগ্ৰবাদীৰ দ্বাৰা জয় শ্রীরাম ধ্বনি দি একাংশ নিরীহ মুসলমান লোকক হত্যা করার সময়ত প্রতিবাদ করা নাছিল বিপরীত ক্রমে তেওঁলোকে হত্যাকারী সকলক সমর্থনহে করেছিল ইয়া দেশৰ বাবে এটা লাজৰ কথা বুলি মন্তব্য করেছে ডিঙৰ বিধায়ক আমিনুল ইসলামে এই মুহূর্তত জনাইছো এটা গুরুত্বপূর্ণ খবর মণিপুরের ভূমিস্খলনত সন্ধানহীন হয়েছে অসমৰ 17 জনকৈ শ্রমিক উদ্ধার হওয়া 5 জন আহত শ্রমিকর এজনের মৃত্যু হয়েছে মণিপুরের নানি জেলার টুপুলাত ভয়ঙ্কর ভূমিস্খলন সংঘটিত হয়েছে ভূমিস্খলনের ফলত অসমৰ মৰিগাঁও জেলার লাহরিঘাট সমষ্টির এজন শ্রমিক নিহত হওয়ার লগতে গুরুতরভাবে আহত হয়ে চিকিৎসাধীন হয়ে আছে 5 জন শ্রমিক আনহাতে এতিয়াও সন্ধানহীন হয়ে আছে অসমৰ 17 জনকৈ শ্রমিক ভূমিস্খলনের ফলত মৃত্যু হওয়া শ্রমিক জন গোপাল ফুকন 32 বছর বয়সর বলে চিনাক্ত করা হয়েছে গোপাল ফুকনের চিকিৎসাধীন অবস্থাত মৃত্যু হয়েছে মৃত শ্রমিকজনের ঘর লাহরিঘাটর খুড়াক সাইবারি গাঁত বলে জানি গেছে ইফালে এই ভূমিস্খলনের ফলত সন্ধানহীন হয়ে থাকা আন 17 জন শ্রমিক লাহরিঘাট সমষ্টির কুচকাঠি গাঁর দীপঙ্কর বরদলৈ হনুমান কোঁয়ার সালন কোঁয়ার উৎপল ফুকন মমিন ডেকা রাজা খুড়াক সাই বাড়ি গাঁর একাশ আকাশ এল রাম পল্লব লুরাম দেবজিৎ ফুকন ভক্ত লুরাম আর রামু ফুকন কুশতালীর জুনতি বারাত আর লবুরন্দার হরমোহন ডেকা আনহাতে আন 4 জনের নাম এতিয়া প্রকাশ পোৱা নাই পরবর্তী খবরটি হয়েছে মহারাষ্ট্রের মুখ্যমন্ত্রী হিসাবে একনাথ সিন্ডে শপথ গ্রহণ করেছে লগতে মহারাষ্ট্রের উপমুখ্যমন্ত্রী হয়েছে দেবেন্দ্র ফাড়নবিস একনাথ সিন্ডে মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করার পাছত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে অভিনন্দন জানাইছে এক টুইট যোগে গৃহমন্ত্রী অমিত শাহে কৈছে বিজেপির সর্বভারতীয় সভাপতি জে পি নাড্ডার অনুরোধত ফাড়নবিসে মন্ত্রীসভার সদস্য হবলৈ সন্মত হয়েছে তেও মহারাষ্ট্রের জনসাধারণের সেবা করব আজির প্রথম গুরুত্বপূর্ণ খবরটি হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এক বৃহৎ ঘোষণা আশ্রয় শিবিরত থাকা প্রতিটি বানপীড়িত পরিয়াললৈ 3,800 টাকা কৈ দিয়ার সিদ্ধান্ত গ্রহণ করেছে 15 জুলাইর ভিতরত বানত ক্ষতিগ্রস্ত ঘরের তালিকা প্রস্তুত করার নির্দেশনা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বানপীড়িত অঞ্চলত থাকা শিবিরত থাকা সকলো লোককে 3,800 টাকা দিয়ার সিদ্ধান্ত গ্রহণ করেছে সরকারি শিবিরত বা অন্য শিবিরত থাকা এনে আশ্রয় শিবিরত পরিবেশত থাকা সকলো মানুষের নাম পঞ্জীয়ন করার বাবে জিলা উপায়ুক্তক নির্দেশনা দিছে মুখ্যমন্ত্রী শর্মায়
মুখ্যমন্ত্রী গৰাকীয়ে আজি ৰাজ্যৰ বানাক্ৰান্ত জিলাসমূহৰ উপায়ুক্তসকলৰ হৈতে ভিডিঅ' কনফাৰেন্স যোগে বান পৰিস্থিতিক লৈ কৰা পৰ্যালোচনা সভাত এই নিৰ্দেশনা প্ৰদান কৰিছে পৰৱৰ্তী খবৰটো হৈছে উদ্ভৱ ঠাকুৰৰ পৰিৱৰ্তে এইবাৰ একনাথ সিন্ধে হ'ব মহাৰাষ্ট্ৰৰ নতুন মুখ্যমন্ত্রী সন্ধিয়া মুখ্যমন্ত্রী হিচাপে শপত ল'ব একনাথ সিন্ধে এই মুহূৰ্তত জনাৰ এটা গুৰুত্বপূৰ্ণ খবৰ ইউক্ৰেইনৰ প্ৰতাপত তিষ্ঠিব নোৱাৰি স্নেক আইলেণ্ডৰ পৰা সৈন্য প্ৰত্যাহাৰ কৰিছে ৰাছিয়াই এই মুহূৰ্তত জনাৰ এটা গুৰুত্বপূৰ্ণ খবৰ ৰাছিয়াৰ সেনাই স্নেক আইলেণ্ডৰ গুৰুত্বপূৰ্ণ কৃষ্ণসাগৰৰ আউটপোষ্ট খালী কৰিছে ইউক্ৰেইনৰ বন্দৰ চহৰ উদেশ্যাৰ কাষৰ কৃষ্ণসাগৰে যুদ্ধৰ আৰম্ভণিৰ পৰাই গুৰুত্ব লাভ কৰি আহিছে ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ে ঘোষণা কৰিছে যে ইউক্ৰেইনৰ কৃষ্ণসাগৰৰ বন্দৰসমূহৰ পৰা শস্য ৰপ্তানিৰ বাবে ঠাই প্ৰদান কৰিবলৈ কৌশলগতভাৱে পিছুৱাই আহিছে ৰাছিয়ান ফেডাৰেশ্যনে ৰাষ্ট্ৰসংঘৰে সহমতত উপনীত হৈ মানৱীয় শস্য কৰিডৰৰ উদ্দেশ্য জমেইনি দ্বীপৰ পৰা নিজৰ স্থিতি পৰিত্যাগ কৰাৰ সিদ্ধান্ত লৈছে বুলি প্ৰতিৰক্ষা মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে আনহাতে ইউক্ৰেইনে ৰাছিয়া বাহিনীক দুখন স্পীড ব'টত উঠি ৰাতিটোৰ ভিতৰতে পলায়ন কৰিবলৈ বাধ্য কৰা বুলি দাবী কৰিছে দ্বীপটো ইউক্ৰেইনে পুনৰ দখল কৰা বুলি দাবী কৰিছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কীৰ কাৰ্যালয়ৰ মুৰব্বী এণ্ট্ৰি ইয়াৰ মাৰ্কেও নিশ্চিত কৰিছে যে ৰাছিয়াই স্নেক আইলেণ্ডৰ পৰা সৈন্য প্ৰত্যাহাৰ কৰিছে আন এটা খবৰ হৈছে মণিপুৰৰ নুনিত ভয়াৱহ ভূমিস্খলন সংঘটিত হৈছে দুই সেনা জোৱানসহ ছগৰাকী লোকৰ মৃত্যু হৈছে বৰ্তমান সময়ত কেইবাগৰাকীও লোক সন্ধানহীন হৈ আছে মণিপুৰৰ নুনি জিলাত এক ভয়ংকৰ ভূমিস্খলনৰ সৃষ্টি হৈছে আৰু এই ভয়াৱহ ভূমিস্খলনত ছয়জন লোকৰ মৃত্যু হৈছে ভূমিস্খলনত নিহতসকলৰ ভিতৰত টেৰিটৰিয়েল আৰ্মীৰ দুজন কৰ্মীও আছিল আনহাতে 60জনৰো অধিক লোক ভূমিস্খলনৰ পাছত সন্ধানহীন হৈ আছে বুলি জানিব পৰা গৈছে সন্ধানহীনসকলৰ ভিতৰত স্থানীয় লোকৰ উপৰিও উত্তৰ পূব সীমান্ত ৰেলৱেৰ কিছু কৰ্মচাৰীও আছে এই ভয়াৱহ ভূমিস্খলনত খহি অহা মাটিয়ে মণিপুৰৰ নুনি জিলাৰ মাখুৱাম গাঁৱত ইজেই নদী সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়ে ইজেই নামৰ এই নদীখন মণিপুৰৰ তামিংলং আৰু নুনি জিলাৰ মাজেৰে বৈ আছে ভূমিস্খলনৰ পাছত সন্ধানহীন হৈ থকা অধিকাংশ লোক খহি অহা মাটিৰ তলত আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে এতিয়ালৈকে এনেধৰণে মাটিয়ে পুতি পেলোৱা 12জন লোকক অনুসন্ধানকাৰী দলে উদ্ধাৰ কৰিব পাৰিছে আন এটা খবৰ হৈছে কটন বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক অভিষেক মহন্তই বিজেপিত যোগদান কৰিছে গুৱাহাটীৰ হেঙেৰাবাৰীস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়ত আজি এক বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় এই অনুষ্ঠানতে দলটোত যোগদান কৰে কটন বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক অভিষেক মহন্ত ভাৰতীয় জনতা যুৱ মৰ্চাৰ ৰাষ্ট্ৰীয় সভাপতি তেজস্বী সূৰ্যৰ উপস্থিতিত 300ৰো অধিক যুৱকে যোগদান কৰিছে বিজেপিত